Hello everyone, welcome to Fusion Learning. আজি আমি Laws of Motion চেপ্টাৰটো লেকচাৰ নম্বৰ 4টো ডিছকাছ কৰিম। আৰু এই ভিডিঅ'টো যোনে যোনে চাবলৈ ষ্টাৰ্ট কৰা হৈছে তোমালোকে পেন কপি লৈ টেবুলত বহি যোৱা আৰু লগতে আৰু এটা বস্তু ব্ৰেইনটো লৈ টেবুলত বহি যোৱা চ' ডেট মই যিখিনি কথা কৈ যাম আৰু যিখিনি নোট দি যাম সেই নোটখিনি তোমালোকে কপি কৰি যাব পাৰা। অ'কে ফাইন, ষ্টাৰ্ট কৰোঁ এতিয়া আমি। চ' আমাৰ কনকাৰেণ্ট ফ'ৰ্চেছৰ পৰা ডিছকাছ কৰিবলৈ আছিলে। চ' কনকাৰেণ্ট ফ'ৰ্চেছ কি হয়? ছাপ'জ চাৰিটা ফ'ৰ্চ F1, F2, F3, F4। যেতিয়া সেই চাৰিটা ফ'ৰ্চে এটা পইণ্টৰ ওপৰত এক কৰিব, যদি একেটা পইণ্টৰ ওপৰত এক কৰে, তেতিয়া সেই চাৰিটা ফ'ৰ্চেছক মই কি বুলি ক'ম? কনকাৰেণ্ট ফ'ৰ্চেছ বুলি ক'ম। ফাইন। এতিয়া ইকুইলিব্ৰিয়াম অফ কনকাৰেণ্ট ফ'ৰ্চেছ। ইকুইলিব্ৰিয়াম অফ কনকাৰেণ্ট ফ'ৰ্চেছৰ কথা আমি ডিছকাছ কৰিম। When a number of forces act on a body at same point, that net unbalanced force is zero. এই ষ্টেটমেণ্টত কি কৈছে? যেতিয়া এটাতকৈ বেছি ফ'ৰ্চ আমি এটা বডিৰ ওপৰত এক্ট কৰিম এটা পইণ্টত, তেতিয়া নেট ফ'ৰ্চটো কিমান হ'ব বুলি কৈছে, বা নেট আনবেলেঞ্চ ফ'ৰ্চটো কিমান হ'ব বুলি কৈছে? 0। এইটো কেতিয়া হ'ব? যেতিয়া ফ'ৰ্চেছকেইটা কনকাৰেণ্ট হ'ব। যেতিয়া ফ'ৰ্চেছকেইটা কনকাৰেণ্ট হ'ব তেতিয়া নেট ফ'ৰ্চেছটো আমি 0 পাম বুলি কৈছে। দ্য বডি উইল কণ্টিনিউ ইন ষ্টেট অফ ৰেষ্ট অৰ অফ ইউনিফৰ্ম মোশ্যন এলং এ ষ্ট্ৰেইট লাইন এণ্ড ইজ ছেইড টু বি ইন ইকুইলিব্ৰিয়াম। তেতিয়া সেই বডিটো ইনিচিয়েলি যদি ষ্টেটত আছিলে, ৰেষ্টত আছিলে, যদি ইনিচিয়েলি বডিটো ৰেষ্টত আছিলে তেতিয়াহ'লে সি ৰেষ্টতে থাকিব, আৰু যদি মশ্যনত আছে তেতিয়াহ'লে সেই ইউনিফৰ্ম মশ্যনতে থাকিব। কনচিডাৰ থ্ৰী কনকাৰেণ্ট ফ'ৰ্চেছ F1, F2, F3, মানে F1 ভেক্টৰ, F2 ভেক্টৰ আৰু F3 ভেক্টৰ এক্টিং এট দ্য ছেইম পইণ্ট O, এইটো পইণ্ট O, এই পইণ্টটোতে এক্ট কৰিছে of a body as shown in figure A। ঠিক আছে? চ' আমি কি ডিছকাছ কৰিছোঁ ইয়াত? ইকুইলিব্ৰিয়াম অফ কনকাৰেণ্ট ফ'ৰ্চেছ, মানে কনকাৰেণ্ট ফ'ৰ্চেছখিনি ইকুইলিব্ৰিয়ামত থকা কণ্ডিশ্যনটা আমি ডিছকাছ কৰিছোঁ। আৰু সেই থাকিলে কি হ'ব? ইকুইলিব্ৰিয়ামত থাকিলে এইটো হ'ব যে কনকাৰেণ্ট ফ'ৰ্চেছকেইটাৰ যোনটো নেট ফ'ৰ্চ হ'ব সেইটো আমাৰ কিমান হ'ব? 0 হ'ব। এতিয়া এইপিনে এইটো F1 ভেক্টৰ, এইটো F2 ভেক্টৰ, এইটো F3 ভেক্টৰ। এই F1 আৰু F2 ভেক্টৰ বাই পেৰেলগ্ৰাম ল অফ ভেক্টৰ এডিশ্যনৰ মতে সিহঁতৰ ৰিজাল্টেণ্টটো এডাল নহ'বনে? 100% হ'ব। এতিয়া পজ কৰি এইডোখৰলৈকে এখন নোটটো বনাই ল'ব লাগে, তাৰপিছত ইখন শ্লাইড আমি ডিছকাছ কৰিম। এতিয়া কৈছে ইফ দ্য থাৰ্ড ফ'ৰ্চ F3, যোনটো এই থাৰ্ড ফ'ৰ্চটো আছিলে, এই থাৰ্ড ফ'ৰ্চ F3টোৰ কথা পাতি আছে, F3টো তোমালোকৰ কপিত আছে এতিয়া থাৰ্ড ফ'ৰ্চটো। চ' ইফ দ্য থাৰ্ড ফ'ৰ্চ F3 acts on the body such that F3 equal to minus of F1 plus F2, যদি এই F3টো ইকুৱেল এণ্ড অপজিটটো F1 আৰু F2ৰ ৰিজাল্টেণ্টৰ ইকুৱেল এণ্ড অপজিট হয়, then the body will be in equilibrium। তেতিয়া বডিটো কিহত থাকিব? ইকুইলিব্ৰিয়ামত থাকিব। চ' F3 equal to minus of F1 plus F2, আৰু এই F1 plus F2টো যদি মই লেফ্ট চাইডে লৈ আনো, F1 plus F2 plus F3 equal to কিমান পাই যাম? 0 পাই যাম। মানে নেট ফ'ৰ্চটো কিমান হ'ল? 0 হৈ গ'ল। কেতিয়া হ'ল? প্ৰথম কথা ফ'ৰ্চেছকেইটা কনকাৰেণ্ট ফ'ৰ্চেছ হ'ব লাগিব, তাৰপিছত সেইকেইটা কিহত থাকিব লাগিব? ইকুইলিব্ৰিয়ামত থাকিব লাগিব। ঠিক আছে? As shown in figure B, এইটো figure B, these three forces in equilibrium can be represented by the sides of a triangle of same order।
আৰু এই তিনিটা ফ'ৰ্চ যে এই তিনিটা ফ'ৰ্চেছক আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ এটা ট্ৰাইংগুলাৰ ছাইডছত ইউজ কৰি আমি সেই তিনিটা ফ'ৰ্চক ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ কিন্তু ইন দ্য ছেম অৰ্ডাৰ হয়নে এইটো এইপিনে গৈছে এইটো এইপিনে গৈছে এইটো এইপিনে গৈছে একেটা অৰ্ডাৰত হৈছেনে এই ডায়েগ্ৰামটো আৰু ট্ৰাইংগল ল অফ ভেক্টৰ এডিশ্যনৰ ডায়েগ্ৰামটো লৈ আমি পাজল হ'ব নালাগে কিয় ট্ৰাইংগল ল অফ ভেক্টৰ এডিশ্যনত এইটো অপজিট অৰ্ডাৰ থাকে কোনোবা এটা অপজিট অৰ্ডাৰত থাকে চ' এইটো কিন্তু ছেম অৰ্ডাৰ thus the condition for the equilibrium of a number of forces acting at the same point is that vector sum of all these forces is equal to 0 so equilibrium থাকিবলৈ এটা লাৰ্জ নাম্বাৰ অফ ফ'ৰ্চেছ যদি ইকুইলিব্ৰিয়ামত থাকিব বিচাৰে একেটা পইণ্টত তেতিয়া কি হ'ব দ্য ভেক্টৰ চাম অফ অল দিছ ফ'ৰ্চেছ ইজ ইকুৱেল টু 0 সিহঁতৰ যিমান ফ'ৰ্চেছখিনি ভেক্টৰ চামটো কিমান পাম আমি 0 পাম চ' আমি এতিয়া কি পঢ়িলোঁ এডোখৰলৈকে কনকাৰেণ্ট ফ'ৰ্চ কি হয় এই কনচেপ্টছ অফ ইকুইলিব্ৰিয়াম অফ কনকাৰেণ্ট ফ'ৰ্চ ডিছকাছ কৰিলোঁ নেক্সট আমি আগবাঢ়োঁ লামিছ থিয়ৰামৰ আৰু মই আশা কৰিছোঁ যে সকলোৱে পজ কৰি লৈ নোটটো বনাই লৈ গৈছে কিয় বিকজ এবাৰ ভিডিঅ'টো চাই লোৱাৰ পাছত আকৌ ভিডিঅ'টো চাই নোট বনোৱা নহয় চ' বুজি একেলগে নোট কৰি ল'ব লাগে চ' লামিছ থিয়ৰাম ষ্টেট ডেট ইফ থ্ৰী ফ'ৰ্চেছ যদি তিনিটা লামিছ থিয়ৰামত এটা বস্তু কনষ্টেণ্ট যদি তিনিটা ফ'ৰ্চ থাকিব লাগিব হা যদি থ্ৰী ফ'ৰ্চেছ এক্টিং অন এ পাৰ্টিকল এটা পাৰ্টিকুলাৰ ওপৰত এক্ট কৰিছে কিপ ইট ইন ইকুইলিব্ৰিয়াম আৰু সেই পাৰ্টিকুলটোৰ ওপৰত এক্ট কৰোঁতে সেই পাৰ্টিকুলটো কিহত আছে ইকুইলিব্ৰিয়াম আছে মানে যদি ৰেষ্টত আছিলে ৰেষ্টতে আছে যদি মোচনত আছিলে মোচনতে আছে দেন ইজ ফ'ৰ্চ ইজ প্ৰপৰ্চনেল টু দ্য চাইন অফ দ্য এংগল বিটুইন দ্য টু আদাৰ ফ'ৰ্চ প্ৰতিটো ফ'ৰ্চ প্ৰপৰ্চনেল হ'ব কাৰ লগত প্ৰপৰ্চনেল হ'ব তিনিটা ফ'ৰ্চ আছিলে নহয় ফ'ৰ্চ তিনিটা আছিলে এক নম্বৰ ফ'ৰ্চটো বাকী দুটাই বনোৱা এংগুলটোৰ মাজত থাকিব দুই নম্বৰ ফ'ৰ্চটো বাকী দুটাই বনোৱা এংগুলটোলৈ প্ৰপৰ্চনেল হ'ব তিনি নম্বৰ ফ'ৰ্চটো বাকী দুটাই বনোৱা এংগুলটোলৈ প্ৰপৰ্চনেল হ'ব মানে এইটো চাবি যাওক ফিগাৰ ওৱানটো যদি আমি চাওঁ F1টো কাৰ লগত প্ৰপৰ্চনেল হ'ব এই F2 আৰু F3 বনোৱা এংগুলটোৰ মাজত মানে আলফা আৰু F2টো কাৰ লগত প্ৰপৰ্চনেল হ'ব F3 আৰু F1 বনোৱা এংগুলটোৰ লগত প্ৰপৰ্চনেল হ'ব আৰু F3টো কাৰ লগত প্ৰপৰ্চনেল হ'ব F3টো প্ৰপৰ্চনেল হ'ব F2 আৰু F1 বনোৱা এংগুলটোৰ লগত হ'ল এতিয়া আমি এইটো প্ৰুফো কৰিম প্ৰুফ কৰিবলৈ আমি এই ট্ৰাইংগলটো হেল্প লৈছোঁ আমি যদি চাওঁ এই ট্ৰাইংগলটো যে আমি F1টো কোনটো এইটো হয়নে এইডালকে উঠাই নি ইয়াত বহাই দিছোঁ F1 বনিছে F2টো কোনটো এইটো হয়নে এইডালকে উঠাই নি ইয়াত বহাই দিছোঁ ডাইৰেক্টলি F2 F3টো কোনটো এইটো এইডালকে ডাইৰেক্ট উঠাই নি ডাইৰেকশ্যনো একেই আমি যদি চাওঁ দুইটা ডায়েগ্ৰামৰ ডাইৰেকশ্যনো একেই হয়নে এতিয়া এংগুলকেইটা লৈ অলপ পাজল হ'ব পাৰোঁ এতিয়া আলফাটো কোনটো আছিলে F2 আৰু F3 বনোৱা এংগুলটোৰ নাম আলফা আছিলে এইডাল F2 হয়নে এইডাল এক্সটেণ্ডেড F2 এইডাল F3 আলফা বনাইছে যদি এইটো আলফা হয় তেতিয়াহ'লে এই এংগলটো কিমান হ'ব পাই মাইনাছ আলফা পাই মানে 180 ডিগ্ৰী এই গোটেই এংগলটো 180 ডিগ্ৰী হয় চিমিলাৰলি বাকীকেইটাৰ কাৰণেও আমাৰ বিটা ক'ত গ'ল F3 আৰু F1ৰ মাজত বনোৱা এংগল এই বিটাটো F3 আৰু F3 এক্সটেণ্ডেড F3 হয় এডাল F3 হয় আৰু F1 এডাল হয় এইটো বিটা এইটো পাই মাইনাছ বিটা হৈ যাব আৰু গামা কি হ'ল F1 আৰু F2 F1 কোনটো এইটো F2 কোনটো এইটো গামা কোনটো বনিব F1ৰ এক্সটেণ্ডেড আৰু F2 লগত মানে F1ৰ লগতে বনিছে এংগুলকেইটা ক্লিয়াৰ হ'ল এইটো পাই মাইনাছ গামা হৈ যাব ফিগাৰ এ shows a particle O
under the equilibrium of three concurrent forces F1, F2, F3. ইয়ালৈকে নোট বনাই ল'ব লাগে পজ কৰি লৈ যদি এতিয়ালৈকে নোটটো হোৱা নাই সবে পজ কৰি লৈ ইয়ালৈকে নোটটো বনাই ল'ব লাগে তাৰ পাছত নেক্সট স্লাইডখন চাব লাগে লিখা আছে let alpha beta angle between F2 and F3 beta beta angle between F3 and F1 আৰু gamma beta angle between F1 and F2 as shown in figure B এতিয়া সবৰে কপিত figure B টো আছে figure B টো চাব লাগে the forces F1 F2 and F3 can be represented by the sides of triangle ABC so figure B তে এটা triangle আছে triangle নাম কি ABC এই ABC AB কোনে ৰিপ্ৰেজেন্ট কৰিছে F1 এ BC কোনে ৰিপ্ৰেজেন্ট কৰিছে F2 এ CA কোনে ৰিপ্ৰেজেন্ট কৰিছে F3 এ applying the laws of sines to triangle ABC আমি sin law যদি triangle ABC apply কৰো sin law মানে কি এটো যদি F1 by sin of pi minus alpha F1 কোনটো এটো আৰু তাৰ অপোজিটত থকা এংগলটো কোনটো এইটো pi minus alpha হয়নে similarly F2 by তাৰ অপোজিটত থকা এংগলটো নামটো কি F2 এটা সাইড হৈ গ'লটো ABC triangle so F2 by কি হয় অপোজিটত থকা এংগলটো sin pi minus beta F3 তাৰ অপোজিটত থকা এংগলটো sin pi minus gamma so pi minus theta equal to কি sin pi minus theta equal to sin theta so F1 by sin theta F2 by sin beta আৰু F3 by sin gamma এটোৱে আমি কি কইলো Lami'S theorem টো prove কইলো যদি বুজা নাই আকৌবাৰ চাই ল'ব লাগে নহলে কমেন্ট কৰিব লাগে মই আকৌবাৰ বুজাই দিম আৰু যদি বুজি পোৱা গৈছে লাইক কৰি দিব লাগে next এটা question explain how does Newton's second law of motion give a quantitative definition of force Newton's second law of motion এ কেনে ধৰে এটা quantitative definition of force দিয়ে সুধিছে আমাক explain কৰিব কৈছে if a body of mass m is moving with velocity v vector যদি এটা body যাৰ mass m velocity v vector move কৰি থাকে তেতিয়াহলে তাৰ linear momentum টো কিমান হ'ব p vector equal to mv vector আমি সকলোৱে জানো এটো কথা linear momentum ইয়াক যদি আমি differentiate কৰো dp vector by dt equal to ddt of mv vector mass to সদায় constant হয় so dv vector by dt to মানে v vector আমি differentiate কৰিম dv vector by dt is equal to কি m a vector আৰু a vector টো কি হয় acceleration produced in the body a vector টো কি হয় acceleration হয় বডিত produce হয় এতিয়া নিউটন সেকেন্ড ল মতে applied force is equal to rate of change of momentum নিউটন সেকেন্ড ল মতে applied force to proportional to rate of change of momentum so f vector equal নহয় ha proportional to dp vector by dt so f vector proportional to ma vector কাৰণ dp vector by dt to ma পাইছিলো so proportional constant are dt look k so f is equal to k m a vector the units of f m and a are so chosen that a proportional constant k is equal to 1 f m আৰু a units কিটা এনেধৰে চুজ কৰা হয় দে k value to 1 পাই যাও যদি k value to 1 পাই যাও তেতিয়া f vector is equal to ma the above equation can be used to measure force so আমি কোৰ পৰা ফোৰ্সৰ কথা পালোগে গৈ আমি পালো কোৰ পৰা পালোগে নিউটন সেকেন্ড লৰ পৰা আমি ফোৰ্সৰ কথা পাই গলো বা ফোৰ্সৰ আমি ফৰ্মুলাটো পালো বা ফোৰ্সৰ আমি ডেফিনেশনটো পালো হল নোটটো বনাই ল'ব লাগে ধুনিয়াকে তাৰ পিছতে আগবাঢ়িব লাগে দেই এই দখৰলৈকে লিখি যদি হৈছে তেতিয়াহে ইটো নোটটো চাব লাগে মানে ইটো কনসেপ্টলৈ যাব লাগে How does Newton's second law of motion lead to concept of inertial mass? কেনেদৰে Newton's second law of motion inertial massৰ concept to আমাক দিয়ে বা আমাক দেখুৱায় এটো দিছে হৰু হয় বেছি এটো ইমান ডেফটত যাব লগিয়া নাই কিন্তু ইন্টারেস্টিং হয় Suppose a force
F acting independently on two masses m1 and m2. So m1 ও এটা মাছ আছিলে, m2 এটা মাছ আছিলে, এই দুইটাতে একেটাই ফোর্স লাগিছে ইন্ডিপেন্ডেন্টলি, হা, একেটাই ফোর্স লাগিছে, ইয়াৰ মাছ m1, ইয়াৰ মাছ m2, মাছকেইটা বেলেগ বেলেগ, ফোর্স ইকুৱেল এমাউন্ট অফ ফোর্স দিয়া হৈছে দুইটাতে, produces acceleration a1 and a2. যোনটোৰ বডি মাছ a1 আছিলে, m1 আছিলে, তাৰ acceleration a1 হ'ল, যোনটোৰ বডি মাছ m2 আছিলে, তাৰ acceleration a2 হ'ল, a2. By using Newton's second law, Newton's second law use কৰি F is equal to m1 a1 is equal to m2 a2. Newton's second law use কৰি আমি কি পালো, F is equal to m1 a1 is equal to m2 a2, or পাম F is equal to ma হয়, F2 to দুইটাৰ কাৰণে একেই হয়, so F is equal to m1 a1 or m2 a2. ইয়াৰ পৰা আমি কি পাম, এই a2 টো ইয়ালৈ গুচি আহিলে a1 টো এপিনে লৈ যাব পাৰি, a2 টোক মই ইয়ালৈ লৈ আহিছো, a1 টোক ইয়ালৈ লৈ গৈছো, so sorry m2 টোক আনিছো, m2 একেটাই কথা বাৰু, খালি ইয়াত মই m2 আৰু m1 আনিছো, ঠিক আছে, একেটাই কথা, এই m1 টোক ইয়াত লৈ গৈছো আৰু m2 টোক ইয়াত লৈ আহিছো, মানে a1 by m2 is equal to a2 by m1, ঠিক আছে। if m2 less than m1, যদি m2 টো m1 তকৈ সৰু হয়, then a1 greater than a2 হ'ব, তেতিয়া কি হ'ব, a1 a2 তকৈ greater হ'ব, that is a given force produces a larger acceleration in a lighter mass than that of a heavier mass. তাৰ মানে কি, যদি ফোর্সটো ফিক্সড হয়, তেতিয়া এটা লাইটাৰ বডি যাৰ ওয়েট মাছটো কম, ওয়েট বুলি ক'লে অকণমান ভুল হ'ব, যাৰ মাছটো কম, তাক এটা লাৰ্জাৰ এক্সিলাৰেশ্যন দিব পাৰে কাতকৈ যাৰ মাছ হেভি হয় তাতকৈ, তাৰমানে আমি যদি সেম এমাউন্ট অফ ফোর্স এটা বলৰ ওপৰত দিওঁ, সি যিমান এক্সিলাৰেট হ'ব, সেই সেম এমাউন্ট অফ ফোর্স যদি আমি ডাঙৰ চাই এটা হিল টাপত দিওঁ, আমাৰ এক্সিলাৰেশ্যন কি হ'ব, কম হ'ব। Thus, mass of a body gives a measure of the resistance. তাৰমানে কি হ'ল, তাৰমানে কি বুজালে আমাক, তাৰমানে এইটো বুজালে যে মাছটোৱে আমাক ৰেজিষ্ট কৰিছে, মানে মাছটো এটা অপজিশন ফোর্স দিছে, বা ফোর্সটোক অপজিটত সি যাব বিচাৰিছে, মানে সি ভেলচিটি সি চেঞ্জ কৰিব বিচৰা নাই মাছটোৰ কাৰণে, যিমান মাছ বেছি হ'ব সি চেঞ্জ কৰিব, নিজকে চেঞ্জ কৰিব নিবিচৰা টেন্ডেন্সিটো তাৰ বাঢ়ি গৈ থাকিব, or the opposition to a given force, একলোৱে আমাৰ ফোর্সটো যোনটো দিলো, সেই ফোর্সটো অপজিটলি এটা ফোর্স দিব সি চেষ্টা কৰিব, that tends to change its velocity, মানে যোনটো ফোর্সে এই মাছটোৰ ভেলচিটিটো চেঞ্জ কৰিব বিচাৰিব, সেই ফোর্সটো অপোজ কৰিব চেষ্টা কৰে, কোনে চেষ্টা কৰে, মাছে চেষ্টা কৰে, that is why m is equal to f by a is called the inertial mass of the body, আৰু সেই কাৰণে m is equal to the f by a, তাক কি বুলি কোৱা হয়, inertial mass of the body. এনেধৰণে নিউটন সেকেন্ড ল f is equal to m এৰ পৰা আমি inertial massৰ কনসেপ্টটো আনিব পাৰোঁ। হৈ যাব, ভিডিওটো বেছি ডাঙৰ হোৱা নাই, কিন্তু কথা যথেষ্টখিনি আছে, আৰু আশা কৰোঁ সকলোৱে ভালদৰে নোটটো বনাই ল'ব লাগে, কিবা যদি বুজি নোপোৱাকৈ আছে সেই ষ্টেটমেণ্টটো, যোনটো কথা বুজি নাই পোৱা কমেণ্ট যদি কৰি দিয়া হয়, মই গুগল মিট এটা দি এই ডাউটটো ক্লিয়াৰ কৰি দিম। হ'ব আজিলে, থেংক ইউ। কোনোবাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি ল'লে ভাল হ'ব, ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিলে আৰু ভাল হ'ব। অ'কে, বাই বাই।